ओम नमः शिवाय। नमस्कार बनमी सक दैनिक राशिफल भिडिओ स्वागत जानसो। ये राशिफल भिडिओ 2023 सन बनमी सक आज नवेम्बर माह एक तारीख बुधवार और कति माह 14 तारीख बनमी सक आज विशेष दिन तो आग बढ़ाई आज तिथि हम कृष्ण चतुर्थी तिथि और नक्षत्र हम रोहिणी नक्षत्र आज जुग हम परिमक जुग आज करण हम बर्मकरण बनमी सक आज जन्म राशि हम विष राशि तार पिछते मिथुन राशि आरम्भ हम बनमी सक आज सूर्योदय हम 5:35 आज सूर्यास्त समय हम बनमी सक 4:37 बनमी सक अपर सकोरे दिन तो शुभ हुआ कामना कर गुरुत्वपूर्ण राशिफल भिडिओ तो आगे चेनेल तो नतुन है सबसक्राइब कर दी। मेघराशि मेघराशि जतक जतिका आज दिन तो शुभ देखा पा गई है किंतु खरखेदाको कोनो काम नकৰিব निजर पर विश्वास राखিব आनर कथा बतात कोनो धरनर काम नकৰিব ओदिके सेखिनि क्षेत्र किछु गुरुत्व दिब लागিব। आज दिन तो आपनकर साहस बृद्धि पाबो बुली कइसे आपुनी होतो आपनलकर जीवन संगीर होइते सुन्दरता मुहूर्त समय कटाबुल सक्षम बुली कइसे किंतु नेतिबाचक चिन्ताबुर आपनलक मनत राखিব না লাগে বিশেষকৈ ধ্যান রাখিব নেতিবাচকতা আপোনাক স্থান পাব নিদিব মনত নিশ্চয় গুৰুত্ব প্ৰদান কৰক অন্যথা সমস্যাৰ সৃষ্টি হ'ব পাৰে বুলি কৈছে। ব্যৱসায়ত সক্ৰিয় হৈ থাকিব বুলি কৈছে এক্টিভ হৈ থাকিব আপুনি যেন আপোনালোকৰ সকলো ফালৰ পৰা আপোনাকে সাপোর্ট পাইছে সম্পূৰ্ণ সমৰ্থন পাইছে সেইখিনি আপোনাক বিশেষকৈ ফিল কৰিব বুলি কৈছে। যদি আপুনি কোনো গুৰুত্বপূৰ্ণ তথ্য পায় তেতিয়া সেইটো আপোনাক প্ৰকাশ নকৰিব কিছুমান যদি ক্ষেত্ৰত সাকসেছো হয় বেছি উৎফুল্লিত নহব বুলি কৈছে। সামাজিক খণ্ডত কাম কৰাৰ লোকসকলৰ ভাবমূৰ্তিৰ উন্নত হ'ব বুলি কৈছে আগবাঢ়ি যাব পাৰিব প্ৰশংসা লাভৰ যোগ দেখা পোৱা গৈছে। নতুন সম্পত্তি ক্ৰয় কৰাৰ আপোনালোকৰ ইচ্ছা প্ৰৱণতা বৃদ্ধি পাব বুলি কৈছে। প্ৰেম জীৱনত ভুল বুজাবুজি আঁতৰ হ'ব বৈবাহিক জীৱনত সুখ সমৃদ্ধি বৃদ্ধি পাব জীৱন সংগীৰ পৰা ছাপোৰ্ট পাব বুলি কৈছে। আজিতো ব্যৱসায় ক্ষেত্ৰত আপোনালোকৰ এটা সুন্দৰ প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব বিশেষকৈ লাভ হ'ব। আজি দিনটো আপোনালোকৰ ছাত্ৰ-ছাত্ৰীসকলে পঢ়া শুনাৰ প্ৰতি মনোযোগ বৃদ্ধি কৰিব লাগিব বুলি কৈছে। স্বাস্থ্যৰ ক্ষেত্ৰত বাহিৰা খাদ্য পাতি ব্যৱহাৰ কৰক বুলি কৈছে। বনিয়নসকল আপোনালোকৰ আজি দিনটোত কি কৰিব নালাগে আৰু কি নকৰিব বিশেষকৈ ধ্যান ৰাখক। আজি দিনটোত কোনো ব্যক্তিক যদি আপোনালোকে প্ৰতিশ্ৰুতি দিয়ে সেই প্ৰতিশ্ৰুতি আপোনালোকে ভংগ নকৰিব বুলি কৈছে নিশ্চয়কৈ ধ্যান ৰাখিব। আজি দিনটো আপোনালোকে মাটিৰ পাৰ্বতী আৰু শিৱক একেলগে আপোনালোকে পূজা কৰক বুলি কৈছে। আজি দিনটো আপোনালোকৰ ভাগ্যৰ ৰং হ'ব হালধীয়া ৰং আৰু শুভ সংখ্যা হ'ব বনুনসকল 8। দৈনিক ৰাশিফলৰ ভিডিঅ'সমূহ আমাৰ এই চেনেলটোৰ জৰিয়তে আগতেকৈ লাভ কৰিবৰ বাবে চেনেলটো ছাবস্ক্রাইব কৰি লগতে বেল আইকনটো দবাই দিবলৈ একেবাৰে নেপাহৰিব। এবাৰ আহিছোঁ ৰাশিফল খিতানৰ অন্যতা ৰাখিলৈ বিষ ৰাশি। বিষ ৰাশিৰ জাতক জাতিকাসকলৰ আজি দিনটো শুভ দেখা পোৱা গৈছে। পৰিয়ালত চলি থকা বিশেষকৈ কোনো সমস্যা বা প্ৰব্লেমখিনি আপোনালোকে ছল্ভ কৰাৰ ক্ষেত্ৰত সফল হ'ব বুলি কৈছে সমাধান কৰিব পাৰিব। কৰ্মৰ ক্ষেত্ৰত আপোনালোকৰ কৰ্মৰ ক্ষেত্ৰতো বিশেষকৈ আগবাঢ়ি যাব পাৰিব। কৰ্মৰ ক্ষেত্ৰত আপোনালোকৰ ভাল ভাল চিন্তা ধাৰণা বা ভাল আইডিয়াখিনি আপোনালোকে বিশেষকৈ আপোনালোকে আগবাঢ়ি যোৱাৰ ক্ষেত্ৰত উপকৃত কৰি তুলিব বুলি কৈছে। কিন্তু কথা বতৰাৰ কোমলতা বা কথা বতৰাৰ মধুৰতা অনাটো আপোনালোকৰ বাবে অত্যন্ত শুভ হ'ব বুলি কৈছে আৰু যিয়ে আগবঢ়াই নিয়াত সহায় কৰিব সন্মান কঢ়িয়াই আনিবলৈ সক্ষম হ'ব বুলি কৈছে। আপুনি আপোনালোকৰ সুখ আৰু আত্মীয়ৰ বা আপোনালোকৰ কিছুমান ক্ষেত্ৰত যদি ছাকচেছো লাভ কৰে সেইখিনি ক্ষেত্ৰত বিশেষ সফলতা লাভ কৰে সেইখিনি আপোনালোকে আত্মীয়ৰ লগত বিশেষকৈ ভাগ কৰিব বুলি কৈছে। নতুন সম্পৰ্কবোৰ অধিক মজবুত হৈ পৰিব বুলি কৈছে। গুৰুত্বপূৰ্ণ বিষয়ত সাৱধান হ'ব লাগিব বুলি কৈছে নিশ্চয়কৈ গুৰুত্ব প্ৰদান কৰিব যিকোনো গুৰুত্বপূৰ্ণ বিষয়ত গতিকে সেইখিনি ক্ষেত্ৰত সাৱধানতাৰ অৱলম্বন কৰাটো আপোনালোকৰ বাবে আজি দিনটোত প্ৰয়োজনীয় বুলি কৈছে। সম্পৰ্কবোৰ আপোনালোকৰ যদি কিছুমান ক্ষেত্ৰত কিবা কাৰণত যদি সমস্যাৰ হৈছিল প্ৰব্লেম হৈছিল কোনো ব্যক্তিৰ সৈতে ভুল বুজাবুজি হৈছিল কাৰ্যবেচল হৈছিল তেন্তে সেয়াও আপোনালোকৰ প্ৰব্লেমখিনি ছল্ভ কৰাৰ ক্ষেত্ৰত সফল হ'ব বুলি কৈছে। আপোনালোকৰ এজন প্ৰতিদ্বন্দ্বীয়ে আপোনালোকৰ কামত বাধাৰ সৃষ্টি কৰিব পাৰে বুলি কৈছে সেইখিনি ক্ষেত্ৰত নিশ্চয়কৈ গুৰুত্ব প্ৰদান কৰিব। বাকী শুভ দেখা পাইছে প্ৰেম জীৱনত শুভ দেখা পোৱা গৈছে। প্ৰেম জীৱনত আপোনালোকৰ ভুল বুজাবুজিবোৰ দূৰ হ'ব বৈবাহিক জীৱনত সুখ সমৃদ্ধি বৃদ্ধি পাব ব্যৱসায় ক্ষেত্ৰত লাভৰ যোগ দেখা পোৱা গৈছে। ছাত্ৰ ছাত্ৰীসকলৰ পঢ়া শুনাৰ প্ৰতি মনোযোগ বৃদ্ধি পাব স্বাস্থ্যৰ ক্ষেত্ৰত বিশেষকৈ খোৱা বোৱাৰ প্ৰতি ধ্যান ৰাখক বুলি কৈছে। বনমীয়াসকল আজি দিনটো কি কৰিব নালাগে বিশেষকৈ আপোনালোকে নিৰামিষ আহাৰ গ্ৰহণ কৰক বুলি কৈছে পাৰিলে
निश्चय गुरुत्व प्रदान कर आज दिन विशेषको महामृत्युंजय मंत्र जप कर सुंदर प्रतिफलन देखने सक्षम हम शुभ रंग हम अपर आज दिन नीला रंग और शुभ संख्या हम न दैनिक राशिफल भिडिओ समूह आम चेनेल जरिए लाभ चेनेल सबसक्राइब कर बेल आइकन दबाई दी एक बारे नपहर आपनर सकोरे दिन शुभ हक दिन सुंदर पार हक तारे कमना कर एबार राशिफल शितान अन्यता राशि मिथुन राशि मिथुन राशि जातक जातिका आज दिन शुभ देखा पैसे दिन तो सुंदर पार हम विशेषको अपर दिन प्रज्ञा प्रदर्शन कर आग पार्टी निजर स्किलबूर आप निजर टेलेंटर फल आधर काम पूरण कर क्षेत्र सफल हम कैसे आपनर कुरुत्वपूर्ण काम शिथिल हम नागे कैसे गुरुत्वपूर्ण जो काम आपलगा आज आज दिन निश्चयको क्षेत्र एला भाव हक সেই কামখিনি পাছত কৰিম বুলি যদি পেলাই থৈ দিয়ে নিশ্চয়কৈ সমস্যা হ'ব পাৰে নিশ্চয়কৈ সেইখিনি ক্ষেত্ৰত গুৰুত্ব প্ৰদান কৰিব ব্যক্তিগত বিষয়ত সাৱধান হওক বুলি কৈছে ঘৰুৱাৰ ক্ষেত্ৰতে হওক আপোনালোকে সেইখিনি ক্ষেত্ৰত এটা গুৰুত্ব প্ৰদান কৰিব লাগিব কিছুমান যদি সমস্যা হৈছে বা কিছুমান যদি অসুবিধা ঘৰখনত যদি কাৰ্যপেচাল হৈছে ভুল বুজাবুজি হৈছে কিছু অৰ্থৰ টকা পইচাৰ অভাৱতি আছে বা খেলিমেলি সৃষ্টি হৈছে সেইখিনি ক্ষেত্ৰত নিশ্চয়কৈ সমস্যাবোৰ সমাধান কৰাৰ ক্ষেত্ৰত কিছু সাৱধানতা অৱলম্বন কৰিব লাগিব বুলি কৈছে আপুনি আপোনালোকৰ গুৰুত্বপূৰ্ণ কামবোৰ উন্নত কৰিব বুলি কৈছে আপোনালোকৰ বিশ্বাসযোগ্যতা আৰু সন্মান বাঢ়িব বুলি কৈছে আপুনি আপোনালোকৰ বিশেষ আস্থা সহজে লাভ কৰিবলৈ সক্ষম হ'ব বুলি কৈছে অত্যন্ত শুভ দিন কিন্তু ধ্যান ৰাখিব লাগিব আপোনালোকৰ বৰ্ধিত খৰচৰ ওপৰত বিশেষকৈ নিয়ন্ত্ৰণ ৰাখিব লাগে বুলি কৈছে নহলে সমস্যাৰ সৃষ্টি হ'ব পাৰে গতিকে খৰচ পাতি কৰাৰ ক্ষেত্ৰতো আপোনালোকে সেইখিনি ক্ষেত্ৰত যদি এটা লিমিট আপোনালোকে ৰাখে নিশ্চয়কৈ এটা সুন্দৰ প্ৰতিফলন দেখিব কৰ্মৰ ক্ষেত্ৰত আগবাঢ়ি যাব পাৰিব বাধাবোৰ দূৰ হ'ব বুলি কৈছে আৰু বিশেষকৈ ব্যৱসায়ৰ ক্ষেত্ৰত ধ্যান ৰাখিব লাগিব তৎক্ষণাত ৰিস্ক নলব বাকী শুভ দেখা পোৱা গৈছে প্ৰেম জীৱনত ভুল বুজাবুজি যদি ৰিসেন্টলি হৈছিল সেইখিনি কেনেকৈ সলভ কৰিব পৰা যায় কেনেকৈ সমাধান কৰিব পৰা যায় কেনেকৈ আগবাঢ়ি যাব সেইখিনি ক্ষেত্ৰত ফোকাছ দিব বৈবাহিক জীৱনত সুখ সমৃদ্ধি বৃদ্ধি পাব ছাত্ৰ ছাত্ৰীসকলৰ বাবে অত্যন্ত শুভ দিন স্বাস্থ্যৰ ক্ষেত্ৰত বিশেষকৈ চকুৰোগে দাঁতৰ কিছু সমস্যা আপোনালোকৰ অসুবিধা কৰিব পাৰে নিশ্চয়কৈ খোৱা বোৱাৰ প্ৰতি নিজৰ হেলথৰ প্ৰতি কেয়াৰ লওক বুলি কৈছে বাকী শুভ দেখা পোৱা গৈছে বন্ধুবান্ধীসকল আজ দিনটোত কি কৰিব নালাগে নিশ্চয়কৈ সেইখিনি ক্ষেত্ৰত গুৰুত্ব প্ৰদান কৰিব বিশেষকৈ কাৰোবাক দিয়াৰ প্ৰতিশ্ৰুতি আপোনালোকে ভংগ নকৰিব সেইখিনি ক্ষেত্ৰত গুৰুত্ব প্ৰদান কৰক আৰু বিশেষকৈ কথা বতৰা কওঁতে কিছু সাৱধানতা অৱলম্বন কৰক বুলি কৈছে নিশ্চয়কৈ সেইখিনি ক্ষেত্ৰত ধ্যান ৰাখিব বন্ধুবান্ধীসকল শুভ ৰং হ'ব হালধীয়া ৰং আৰু শুভ সংখ্যা হ'ব পাঁচ দৈনিক ৰাশিফলৰ ভিডিঅ'সমূহ লাভ কৰিবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি লগতে বেল আইকনটো দবাই দিবলৈ একেবাৰে নেপাহৰিব তেতিয়া আগন্তুক ভিডিঅ'বোৰ আপলোড কৰাৰ লগে লগে আপোনালোকে আগতীয়াকৈ ন'টিফিকেশ্যনবোৰ লাভ কৰি থাকিবলৈ সক্ষম হ'ব এইবাৰ আহিছোঁ কৰ্কট ৰাশিলৈ কৰ্কট ৰাশি জাতক জাতিকাসকলৰ শুভ দেখা পোৱা গৈছে বিনিয়োগৰ যিকোনো বিষয়তে আপুনি আপোনাৰ বাবে এটা ভাল দিন হ'ব বুলি কৈছে কিছুমান প্ৰতাৰক বা কিছুমান প্ৰবঞ্চকৰ পৰা বা সেই ধৰণৰ মানুহৰ পৰা ব্যক্তিৰ পৰা আপোনালোকে সাৱধান হ'ব লাগিব বুলি কৈছে নহ'লে তেওঁলোকে বিশেষকৈ আপোনালোকক কিছুমান লোকচানৰ সন্মুখীন কৰাব পাৰে বা কিছুমান লষ্ট কৰাব পাৰে নিশ্চয়কৈ গুৰুত্ব প্ৰদান কৰিব লেনদেনৰ ক্ষেত্ৰত শিথিল হ'ব নালাগে নিশ্চয়কৈ ধ্যান ৰাখক যিকোনো ফাইনেন্সিয়েল ডিচিজনেই হওক বা কথা বতৰা কৰাৰ ক্ষেত্ৰতে হওক বিশেষকৈ গুৰুত্ব প্ৰদান কৰক বুলি কৈছে আজি দিনটো গুৰুত্বপূৰ্ণ বিষয়ত আপোনালোকে সাৱধান হ'ব লাগিব নহ'লে আপোনালোকৰ কিছুমান ক্ষেত্ৰত লোকচান হ'ব পাৰে বা নিজৰে কিছুমান ক্ষেত্ৰত ইমেজত প্ৰভাৱ পৰিব পাৰে বা সেইখিনি ক্ষেত্ৰত কিছুমান কামো আপোনালোকৰ ৰৈ যাব পাৰে নিশ্চয়কৈ ধ্যান ৰাখিব আপুনি আপোনালোকৰ কিছুমান ব্যৱসায়িক পৰিকল্পনাত বিশেষকৈ ভাল এটা টকা খৰচ কৰিব পাৰে যিয়ে ভৱিষ্যতে আপোনালোকৰ নিশ্চিতভাৱে ভাল এটা ফলাফল দিব বুলি কৈছে দিনটো সুন্দৰভাৱে পাৰ হ'ব কৰ্মৰ ক্ষেত্ৰত নিজৰ কামখিনি সুন্দৰভাৱে কৰিবলৈ চেষ্টা কৰিব ব্যৱসায়ৰ ক্ষেত্ৰত আগবাঢ়ি যাব পাৰিব প্ৰেম জীৱনৰ ভুল বুজাবুজিবোৰ আঁতৰ কৰিবৰ বাবে আপোনালোকৰ মাজত বিশেষকৈ আণ্ডাৰষ্টেণ্ডিং প্ৰয়োজন আছে বৈবাহিক জীৱনত বিশেষকৈ জীৱনসংগীৰ হেলথৰ প্ৰব্লেম আপোনালোকে দেখা দিব পাৰে নিশ্চয়কৈ গুৰুত্ব প্ৰদান কৰক ছাত্ৰ ছাত্ৰীসকলৰ শুভ দেখা পোৱা গৈছে স্বাস্থ্যৰ ক্ষেত্ৰত সুন্দৰভাৱে পাৰ হ'ব কিন্তু কিছু ৰিচেণ্টলি যদি আপোনালোকৰ স্বাস্থ্যজনিত কিছু সমস্যা বা প্ৰব্লেম ফেচ কৰিছিল সেইখিনি কিছু পৰিমাণে হ্ৰাস পাব বুলি কৈছে বন্ধুবান্ধীসকল আজি দিনটো কি কৰিব নালাগে বিশেষকৈ আপোনালোকে কাৰোবাক দিয়া প্ৰতিশ্ৰুতি হওক বা অযথা আপোনালোকৰ ভুল প্ৰমিছ নকৰিব সেইখিনি ক্ষেত্ৰত ধ্যান ৰাখিব আৰু কিছুমান গুৰুত্বপূৰ্ণ কাম কৰাৰ ক্ষেত্ৰত এলা ভাৱবোৰ আপোনালোকে পৰিহাৰ কৰক বুলি কৈছে নিশ্চয়কৈ গুৰুত্ব প্ৰদান কৰিব বন্ধুবান্ধীসকল আপোনালোকে আজি দিনটো বিশেষকৈ কাকো আঘাত দিয়াৰ কথা বতৰা আপোনালোকে কোৱাৰ পৰা বিৰত থাকক বুলি কৈছে বন্ধুসকল সুন্দৰভাৱে দিনটো পাৰ হ'ব আপোনালোকৰ আজি দিনটো শুভ ৰং হ'ব সেউজীয়া ৰং আৰু শুভ সংখ্যা হ'ব আঠ প্ৰতিদিনে ৰাশিফলৰ ভিডিঅ'সমূহ আমাৰ এই চেনেলটোৰ জৰিয়তে আগতীয়াকৈ লাভ কৰিবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ একেবাৰে নেপাহৰিব এইবাৰ ৰাশিফল শিতানৰ অন্যতা ৰাখিলৈ
সিংহ রাশি জাতক জাতিকাসকলের আজি দিন শুভ দেখা পাওয়া গেছে। এই রাশি জাতক জাতিকাসকল আয়ের বৃদ্ধি আনবলে গেছে। ব্যবসায় আপনার লাভের যুগ দেখা পাওয়া গেছে। ব্যবসায় ক্ষেত্রে যেটা আপনাদের একটা ভাল মুনাফা লাভ করব, যেটা আপনাদের লাভ করব, তো আপনাদের নিজকে সুখী অনুভব করব। গুরুত্বপূর্ণ কামবোর বিশেষ আপনি বেলেগর পর আপনাদের নির্ভর করে নচলিব, নিজে যদি সেইখানে কাম করবো পারে বা সেইখানে যদি সময় আছে নিশ্চয় করব, আনের ওপর বেশিক যদি নির্ভর করে চলে সমস্যা হব পড়ে কৈছে। আপনার প্রতিযোগিতার ভাব এটা থাকিব মনত, সেই ফলপর আপনার শুভ দেখা পাওয়া গেছে। কম্পিটিশনের একটা ভাব যেটা আপনার মনত থাকিব, বিভিন্ন ক্ষেত্রে আগবাড়ি যাবও পারিব বলে কৈছে। ব্যবসায়িক বিষয় আপনি সম্পূর্ণ সমর্থন পাব বলে কৈছে। আপনি উন্নত পদত বিশেষ দ্রুতগতিত আগবাড়ি পারি বলে কৈছে। আনকি পরিয়ালের সদস্য সকল আপনার আচরিত করে তুলব বলে কৈছে। কিন্তু আপনি ধ্যান রাখব, আপনি ভুল পথে ধন ঘটারপর বিরত থাকব বলে কৈছে। গতি সেইখানে ক্ষেত্রে নিশ্চয়ই গুরুত্ব প্রদান করব বলে কৈছে। আর কর্মর ক্ষেত্রে আপনি লাভের সুযোগ চিনি পাব বলে কৈছে। কোনখিন ক্ষেত্রে লাভ হব, কেন আগবাড়ি যাব, কেন সমস্যাবর সমাধান করব, সেইখানে আপনার ক্ষেত্রে একটা সুযোগ, একটা অপরচুনিটি আপনার পাব পারে বলে কৈছে। আর অনুসরণ করব বলে কৈছে, অনুসরণ করব, যার ফলত আপনার আর্থিক উন্নত হব বলে কৈছে। পরিস্থিতির শক্তিশালী হব বলে কৈছে। শুভ দেখা পাওয়া গেছে। প্রেম জীবনের ভুল বুঝাবুঝিব দূর হব। বৈবাহিক জীবনের সুখ সমৃদ্ধি বৃদ্ধি করবর আপনার মজত আন্ডারস্ট্যান্ডিং খুবই প্রয়োজন আছে। পুরনি কথা বতার ভুলতো নেযাব। ছাত্র ছাত্রী সকলের আজি দিনটো নিজের লক্ষ্যঙ্গর উপর ধ্যান রাখব বলে কৈছে। স্বাস্থ্যের ক্ষেত্রে যখন জাতক জাতিকাসকল অলরেডি গ্যাসের প্রবলেম বা পেটর জড়িত কিছু সমস্যা অলরেডি প্রবলেম ফেস করে আছে বহুদিনেরপরা, সেই সকল জাতক জাতিকাসকলে নিশ্চয়ই খাবার প্রতি হোক, নিজের হেলথের যদি বেশিকো প্রবলেম হয় নিশ্চয়ই ডক্টর সুপরামর্শ গাইডেন্স লোবলে নিশ্চয়ই নেপাহরিব। আপনার আজির দিনটো বন্ধুবান্ধবসকল শুভ রং হব, রঙা রঙ আর শুভ সংখ্যা হব 8। বন্ধুবান্ধবসকল আজি শিব মন্দিরলে যাক আর তাতে আপনাদের জল অর্পণ করব আর মহাদেবের নাম লোবলে একবারে নেপাহরিব। ওম নমঃ শিবায় আর মহামৃত্যুঞ্জয় মন্ত্র আপনাদের জপ করব, নিশ্চয় একটা সুন্দর প্রতিফলন দেখবলে সক্ষম হব। বন্ধুবান্ধবসকল আপনার সকলোরে দিনটো শুভ হোক। এবার আছো রাশিফল শিতানের অন্যতা রাশি কন্যা রাশি। কন্যা রাশি জাতক জাতিকাসকলের আজির দিনটো শুভ দেখা পাওয়া গেছে। আজি আপনার বাবে একটা ডাঙর লক্ষ্যত উপনীত হওয়ার দিন বলে কৈছে। কিছুমান যদি আপনার একটা লক্ষ্য বা কিছুমান এইম আছিল যে এইখানে কাম আজি করিম বা সেইখানে করিম, আপনাদের যদি মনত ভাবি থাকে সেই ধরনের কামখিনি আপনাদের কেনেক সমাধান করব, সেইখানে ক্ষেত্রে বা নিজের লক্ষ্যত উপনীত হবর বাবে আপনার আজির দিনটো অত্যন্ত শুভ দিন। গতি সেইখানে ক্ষেত্রে নিশ্চয়ই গুরুত্ব প্রদান করব বলে কৈছে। ঘনিষ্ঠ মানুষের বা আপনার ঘরের পরিয়ালের মানুষের বিশেষ সমর্থন, তেওঁলোকৰ পৰা আস্থা, আপনার সেই সকল ব্যক্তির পর আপনাদের সাহস পাব বলে কৈছে আর আপনার উপর আস্থা থাকিব বলে কৈছে। আপনি সকলো ক্ষেত্রতে ভাল প্রদর্শন করব পাৰিব বলে কৈছে। কর্মর ক্ষেত্রতো আশা করাতো অধিক ধন লাভ করব পাৰিব বলে কৈছে। অত্যন্ত সুখী অনুভব করব বলে কৈছে। কর্মর ক্ষেত্রে আপনার আধুরা কামখিনি করব পাৰিব, যেখানে ইনকমপ্লিট কাম আছে সেইখানে করার ক্ষেত্রে সফল হব, প্রশংসা লোভের যুগ দেখা পাওয়া গেছে। সকলো ফালের কর্মক্ষেত্র শুভ দেখা পাওয়া গেছে। সরকার আর প্রশাসনের বিষয় বিশেষ ধৈর্য দেখাব লাগবে বলে কৈছে। আপনার পদবী আর প্রতিপত্তি বাড়ি আর আপনি বহুত সুখী অনুভব করব বলে কৈছে। বন্ধুবান্ধবসকল আজি দিন পিতৃ মাতৃ আপনার আশীর্বাদও আপনাদের লাভ করব। তেওঁলোকর আশীর্বাদত বিশেষ যুর বাকি থাকা কাম আছিল, কামব সম্পূর্ণ করবরা না, সেই ধরনের কামখিন আপনাদের সুন্দরভাবে করব কৈছে। নতুন কিবা এটা আরম্ভ করলে বিশেষ আপনাদের ব্যবসায় ক্ষেত্রতে হোক বা নতুনক যদি আপনাদের বিজনেস করব বিচারিছে বা নতুন কিবা কাম আপনাদের এটা আরম্ভ করব বিচারিছে, সেই কামখিন ক্ষেত্রতো যদি আরম্ভ করব বিচারিছিল বহুদিনেরপর, সেই কামখিন আরম্ভ করার বাবে অত্যন্ত শুভদিন আর সেইখানে ক্ষেত্রতো একটা সুন্দর প্রতিফলন পাব বলে কৈছে। আজি দিনটো বিশেষ কি নকৰিব ধ্যান রাখব, বিশেষ ঘরত বা ঘরের কোনো সদস্যক আপনাদের মিছা কথা নকব, নিশ্চয় ধ্যান রাখব, আর আনের কথা বতার কোনো ধরনের কাম নকৰিব ধ্যান রাখব। প্রেম জীবন শুভ দেখা পাওয়া গেছে। বৈবাহিক জীবনের সুখ সমৃদ্ধি বৃদ্ধি পাব। ছাত্র ছাত্রীসকলের অত্যন্ত শুভ দিন। স্বাস্থ্যের ক্ষেত্রে গ্যাস এসিডিটি প্রবলেম আপনাদের দেখা দিব পারে, গতি নিশ্চয় স্বাস্থ্য পাতির ক্ষেত্রেও গুরুত্ব প্রদান করব। শুভ রং হব আপনার আজির দিনটি হালধিয়া রং আর শুভ সংখ্যা হব 9। দৈনিক রাশিফলের ভিডিওসমূহ লাভ করবেন চ্যানেলটি সাবস্ক্রাইব করে দিবলে একবারে নপাহরিব। এবার আছো রাশিফল শিতানের অন্যতা রাশি তুলা রাশি। তুলা রাশি জাতক জাতিকাসকলের আজির দিনটি শুভ দেখা পাওয়া গেছে। ভাগ্যর ক্ষেত্রে আপনি আপনার বাবে একটা ভাল দিন হবলে গেছে। ব্যবসায় কন্টিনিউয়াসলি আপনার চলি থাকবে, সুন্দরভাবে পার হব, ব্যবসায় লাভ হব বলে কৈছে। আর বিশেষ
আপুনি হয়তো দীর্ঘ দূরত্বৰ ভ্ৰমণলৈ যোৱাৰ পৰিকল্পনা কৰিছে যদি সেইখিনি ক্ষেত্ৰতো লাভ হ'ব বুলি কৈছে। বৈদিক আৰু মানসিক বুজাৰ পৰা ছাত্ৰ-ছাত্ৰীয়ে বিশেষকৈ সকাহ পাব বুলি কৈছে। ভাগ্যৰ সম্পূৰ্ণ সমৰ্থন পাব, ইনকমপ্লিট বা আধৰুৱা কামখিনি কৰিবলৈ বিশেষকৈ সময় যথেষ্ট পাব বুলি কৈছে। কিন্তু তথাপিও কিছু কাম কাজে আপোনালোকৰ মাজে মাজে অসুবিধাৰ সৃষ্টি কৰিব পাৰে। ধৈৰ্য ধৰি আপোনালোকে আগবাঢ়িব, নিশ্চয়কৈ এটা সুন্দৰ প্ৰতিফলন আপোনালোকে দেখিবলৈ সক্ষম হ'ব বুলি কৈছে। বনুনসকল, পৰিস্থিতিৰ লগত বা পৰিৱেশৰ লগত আপোনালোকে খাপ খালে বা সেইখিনি ক্ষেত্ৰত যদি এডজাষ্ট হৈ চলিব পাৰে, নিশ্চয়কৈ এটা সুন্দৰ প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব বুলি কৈছে। নতুন কিবা এটা আপুনি সম্পূৰ্ণ কৰাৰ ক্ষেত্ৰত বা কিছুমান কাম যদি হাতত লৈছিল, কিছুমান যদি আপোনালোকে প্লেনিং কৰিছিল, সেই প্লেনিং বা পৰিকল্পনাসমূহ আপোনালোকে সম্পূৰ্ণ কৰিবৰ বাবে আপোনালোকৰ মনোযোগ থাকিব বুলি কৈছে। দীৰ্ঘদিন ধৰি বাকী থকা বিশেষকৈ ব্যৱসায়িক পৰিকল্পনা পুনৰ আপোনালোকে আৰম্ভ কৰিব পাৰিব বুলি কৈছে। আজিতো প্ৰেম জীৱনৰ ভুল বুজাবুজিবোৰ দূৰ হ'ব। কৰ্মৰ ক্ষেত্ৰত যিকোনো ডিচিজন লওঁতে বিশেষকৈ আপোনালোকৰ ছিনিয়ৰসকলৰ সৈতে নিশ্চয়কৈ এটা আলোচনা বা ডিছকাছ কৰি ল'ব, এটা সুন্দৰ প্ৰতিফলন দেখি প্ৰেম জীৱনৰ সুখ সমৃদ্ধি বৃদ্ধি পাব। পুৰণি কথা বতৰাত ভুলতো নাযাব, সমস্যা হ'ব পাৰে। বৈবাহিক জীৱনত জীৱনসংগীৰ অনুভৱক তেওঁলোকৰ আৱেগবোৰ বুজিবলৈ নিশ্চয়কৈ চেষ্টা কৰিব, এটা ভাল প্ৰতিফলন দেখিব। ছাত্ৰ ছাত্ৰীসকলৰ আজিৰ দিনটো বিশেষকৈ লগসংগৰ ওপৰত ধ্যান ৰাখক বুলি কৈছে। স্বাস্থ্যৰ ক্ষেত্ৰত খোৱা বোৱাৰ টাইম টেবুল আপোনালোকৰ কিছু বিশেষকৈ নিমিলাৰ ফলত আপোনালোকৰ গেছ এচিডিটিৰ সমস্যা আপোনালোকৰ দেখা দিব পাৰে। গতিকে নিজৰ খোৱা বোৱাৰ প্ৰতি ধ্যান ৰাখক, খাদ্য গ্ৰহণৰ সময়সূচী পালন কৰক, নিশ্চয়কৈ এটা সুন্দৰ প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব। বন্ধুবান্ধীসকল, আপোনালোকৰ আজিৰ দিনটো শুভ ৰং হ'ব সেউজীয়া ৰং আৰু শুভ সংখ্যা হ'ব 9। দৈনিক ৰাশিফলৰ ভিডিঅ'সমূহ আমাৰ এই চেনেলটোৰ জৰিয়তে লাভ কৰি থকাৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি লগতে বেল আইকনটো দবাই দিবলৈ নাপাহৰিব। আপোনালোকৰ সকলোৰে দিনটো শুভ হোৱা কামনা কৰি এবাৰ এইটো ৰাশিফল শিতানৰ অন্য এটা ৰাশিলৈ বৃশ্চিক ৰাশি। বৃশ্চিক ৰাশি জাতক জাতিকাসকলৰ আজি দিনটো শুভ দেখা পোৱা গৈছে, দিনটো সুন্দৰভাৱে পাৰ হ'ব। কিন্তু যিকোনো সিদ্ধান্ত লোৱাৰ আগতে বিশেষকৈ আপোনালোকৰ ঘৰৰ সদস্যসকলৰ পৰা হওক, আপোনালোকৰ জীৱনসংগীৰ পৰা হওক বা পিতৃ মাতৃৰ পৰাই হওক বা জনা শুনা অভিজ্ঞ ব্যক্তিৰ পৰা হওক, সু পৰামৰ্শ আপোনালোকে ল'বলৈ একেবাৰে নাপাহৰিব যিকোনো ডাঙৰ সিদ্ধান্ত লোৱাৰ ক্ষেত্ৰত। স্বাস্থ্যজনিত সমস্যা আপোনালোকৰ দেখা দিব পাৰে, গতিকে স্বাস্থ্যৰ ক্ষেত্ৰত বিশেষকৈ আওকাত নকৰিব, নিজৰ হেল্থৰ প্ৰতি কিছু কেয়াৰ ল'ব বুলি কৈছে। আপুনি কিবা পুৰণি ৰোগত ভুগিব পাৰে, নিশ্চয়কৈ ধ্যান ৰাখিব। আপুনি সম্পূৰ্ণ সমৰ্থন আৰু জ্যেষ্ঠ সদস্যৰ উপস্থিতি পাব বুলি কৈছে। আপুনি যিকোনো চৰকাৰী আঁচনি সম্পূৰ্ণ সুবিধা ল'ব পাৰিব আৰু কাৰো লগত আজিৰ দিনটো বিশেষকৈ বৃশ্চিক ৰাশি জাতক জাতিকাসকলে তৰ্কৰ পেচাল নকৰিব, নহ'লে সমস্যাৰ সৃষ্টি হ'ব পাৰে। অভাৱনীয়ৰ সুবিধা পালে আপুনি বহুত সুখী অনুভৱ কৰিব বুলি কৈছে। যদি আপুনি চিনাকি কোনোবাই আপোনাৰ চিনাকি কোনোবাই বিশেষকৈ আপোনাক কিছু পৰামৰ্শ দিয়ে, কিছুমান ক্ষেত্ৰত যদি এইখিনি কৰিলে ভাল হ'ব, এইখিনি কৰা, তেনেকুৱা ধৰণৰ এটা যদি পৰামৰ্শ আপোনালোকক প্ৰদান কৰে বা সেইখিনি এডভাইচ দিয়ে, তেন্তে সেইখিনি অতি চিন্তাশীলভাৱে অনুসৰণ কৰক বুলি কৈছে, নহ'লে পিছত সমস্যাৰ সন্মুখীন হ'ব পাৰে বুলি কৈছে। গতিকে সকলোৰে পৰামৰ্শ লোৱাটো আপোনালোকৰ বাবে কিছুমান ক্ষেত্ৰত সমস্যাৰ কাৰণ হ'ব পাৰে। নিশ্চয়কৈ সেইখিনি ক্ষেত্ৰত ভাল দিশ, ইতিবাচক নেতিবাচক, বেয়া দিশ ভাল দিশ গোটেইখিনি আপোনালোকে চাইহে আগবাঢ়ক বুলি কৈছে। ব্যৱসায় ক্ষেত্ৰতো আগবাঢ়ি যাব পাৰিব, প্ৰেম জীৱনৰ শুভ দেখা পোৱা গৈছে। বৈবাহিক জীৱনত বিশেষকৈ আপোনালোকে ইজনে সিজনৰ অনুভৱক বিশেষকৈ কিছুমান ক্ষেত্ৰত বুজি নোপোৱাৰ ফলত সমস্যা হৈছে, যিখিনি অলৰেডি চলি আছে, নিশ্চয়কৈ ধ্যান ৰাখক, প্ৰব্লেমখিনি ছল্ভ কৰাৰ ক্ষেত্ৰত মনোনিৱেশ কৰক বুলি কৈছে। বনুবাসকল, ছাত্ৰ ছাত্ৰীসকলৰ আজিৰ দিনটো শুভ দেখা পোৱা গৈছে। স্বাস্থ্যৰ ক্ষেত্ৰত প্ৰথমতে কৈছিলোঁ বনুবাসকল, স্বাস্থ্যৰ ক্ষেত্ৰত হেল্থৰ ক্ষেত্ৰত বিশেষকৈ ধ্যান ৰাখক। আজিৰ দিনটোত বিশেষকৈ কি কৰিব নালাগে, বিশেষকৈ আজিৰ দিনটোত পিতৃ মাতৃৰ লগত তৰ্ক বিতৰ্কৰ পৰা আঁতৰত থাকক বুলি কৈছে। আৰু আপোনালোকে যিকোনো কাম কৰাৰ আগতে বিশেষকৈ আপোনালোকে ধ্যান ৰাখিব, সেই কামখিনি কৰোঁতে বিশেষকৈ আপোনালোকৰ মনত এটা সাহস, আপোনালোকৰ কনফিডেন্স ৰাখিবলৈ চেষ্টা কৰিব আৰু তাত যাতে কোনো ধৰণৰ ক্ৰুটি নহয়, ভুল নহয়, সেইখিনি ক্ষেত্ৰত ধ্যান ৰাখিব। উপায় স্বৰূপে আপোনালোকে শিৱ চালিচাৰে এবাৰকৈ পাঠ কৰিব, দিনটো সুন্দৰভাৱে পাৰ হ'ব। শুভ ৰং হ'ব হালধীয়া ৰং আৰু শুভ সংখ্যা হ'ব বনুসকল 9। ধনুৰাশি, ধনুৰাশি জাতক জাতিকাসকলৰ আজি দিনটো শুভ দেখা পোৱা গৈছে, দিনটো সুন্দৰভাৱে পাৰ হ'ব। আধৰুৱা কামখিনি আপোনালোকে পূৰণ কৰিব পাৰিব, কিন্তু মনত আপোনালোকে সাহস আৰু কনফিডেন্স আপোনালোকে আনিব লাগিব বুলি কৈছে। আনৰ কথা বতৰাত বিশেষকৈ শুনি পেলাই কোনো ডিচিজন নল'ব, সদায় নিজৰ মনৰ কথাৰে কিছুমান কামবোৰ কৰিবলৈ চেষ্টা কৰিব বা কিছুমান ক্ষেত্ৰত গাইডেন্স ল'ব পাৰে। সেইখিনি ক্ষেত্ৰত ভাল দিশ বেয়া দিশ গোটেইখিনি আপোনালোকে চাইহে লওক বুলি কৈছে, নিশ্চয়কৈ গুৰুত্ব প্ৰদান কৰিব। আনৰ কথা বতৰাত আহি কোনো ধৰণৰ সিদ্ধান্ত নল'ব, ব্যৱসায়ৰ ক্ষেত্ৰতে হওক, ঘৰুৱাৰ ক্ষেত্ৰতে হওক, নিশ্চয়কৈ ধ্যান ৰাখক।
पार्सनेल हक प्रफेशनल हक सको क्षेत्र ध्यान रखिए आनर कथा बता कम नक धन सम्पत्ति आपनर बृद्धि पा और विशेषको स्थिरता अनुभूति शक्तिशाली हम कैसे वैवाहिक जीवन विशेषको आपनर सम्प्रीति थको बुझाबुझि बृद्धि पा कैसे पर सम्पर्क जो आप किसान विसंगति चलि किसान जो समस्या चलि तेज सक समाधान कर क्षेत्र सफल हम कैसे नेतृत्व क्षमता अपना बृद्धि पा बंधु बानवर सहित किसु मजार अनुषान अंशग्रहण कैसे कशेष भल अनुषान अंशग्रहण कैसे किसान गुतवपूर्ण काम विशेषको क्षेत्र आवकान नक ध्यान रख किसान गुतवपूर्ण काम सम्पूर्ण मनोज दग्रतार कमखिन केनेको समाधान जाए निश्चय फोकास दी सर लाख विशेषको आपनलोके तत्णात आघात नक क्षेत्र टक पेसाल नक सौ कल सहित निश्चय ध्यान रखी कटि बाड़ी अट्टालिकार किना कथा आपन गाड़ी मटर हम सम्पत्ति किना कथा चिंता कर समस्याखि जीधरण प्रब्लेम फेस कर दूर हम कैसे कर्म क्षेत्र कथा बता मधुरता आनबले चेस्ा कर आज दिन वैवाहिक जीवन सुख समृद्धि बृद्धि पा आज दिन व्यवसाय क्षेत्र किसान जो समस्या चलि किसान जो प्रब्लेम चलिए प्रब्लेम आपलोर सल्व हम कैसे छात्र छात्री शुभ देखा कैसे स्वास्थ्य क्षेत्र कितने खुआ बारति ध्यान रख कैसे अजथा मसला जतियों खाद्य हमको अपना जीधरण खाद्य पाती आप हेल्थर अपकारी सीधरण खाद्य पातिबूर विशेषको एवयड कर चलक कैसे ना निजरे समस्या हम पे गए खुआ बारति निश्चयको गुरुत्व प्रदान कर लगे बंधु बानी आपनलोर आज दिन तो शुभ रंग हम सेजिया रंग और शुभ संख्या हम न आमार चेनेल एक बारे नतुन है चेनेल जो इतना सबसक्राइब कर निश्चयको चेनेल सबसक्राइब कर दी और बेल आइकन तो दबा दी एबार मकर राशि मकर राशि जातक जातिक शुभ देखा पा गई है आज दिन तो आपलोर कि जिको क्षेत्रते कष्ट हम कि कष्टर फलखि आप पाबे किसान धैर्यर आपलोर प्रयोजन हम कैसे गति के निश्चयको क्षेत्र वेट कर लगे खरखेदाको कम नक लेनदेनर क्षेत्र स्पष्टता आपल बजाय रख लगे निश्चयको गुरुत्व प्रदान कर जिको लेनदेन करते व्यवसाय सम्पर्क विषय विशेषको सवधान हम लगे निश्चयको गुरुत्व प्रदान कर यह क्षेत्रों सकोरे लोनी जीखि चेस्ा करेत्र सफल हम कैसे जदि आपुनी आपनालोकर दैनन्दिन काम काज विशेषको परिवर्तन करे किसान जो चेन्जेस आनिब विचारिसे सदा जिखिनि काम करिसे सेखिनि क्षेत्र जो परिवर्तन आनिब विचारिसे निश्चयको किसान क्षेत्र समस्या सृष्टि हो पारे बा प्रब्लेम सृष्टि हो पारे निश्चयको ध्यान राखक बुली कैसे आपनालोकर किसान विरोधी बा आपनालोकर किसान खत्रुए विशेषको आपनालोकर कामत प्रब्लेम सृष्टि कर पे बाधार सृष्टि चेस्ा कर पे कैसे गति के क्षेत्र ध्यान राखक बुली कैसे जीवर आपुनी एराय चलिब लागिब बुली कैसे आपनलोर विशेषको वैवाहिक जीवन विशेषको आपनलोर लरा छोली जदि आछे विशेषको सन्ताने आपनलोर परा किबा एटा आशा करिब पारे बुली कैसे आज दिन तो धन संचय पर आपनलोके गुरुत्व प्रदान कर बुली कैसे निश्चयको गुरुत्व प्रदान करिब बनिबोनकल आपनलोर भविष्यतर बाबे किछु टका पैसा संचय करिब पारिब बुली कैसे आरो सेखिनि क्षेत्रत आपनलोक फोकास थाकिब व्यवसाय क्षेत्रत आगबाढ़ि जाब पारिब किन्तु सम्पर्क बुर आपनलोके विशेषको स्ट्रङ करि राखिबले चेष्टा करिब पार्टनारशिपत जदि व्यवसाय करिसे सावधान हब लागिब बुली कैसे आज दिन तो वैवाहिक जीवन सुख समृद्धि बृद्धि पा प्रेम जीवन शुभ देखा पा गई है स्वास्थ्य क्षेत्र कितना खुआ बारति आप ध्यान रखक कैसे स्वास्थ्यजनित समस्या हेल्थर प्रब्लेम आपको देखा दी पे गति के गुरुत्व प्रदान कर बनियन आज दिन तो आपलोर शुभ रंग हम हालधिया रंग और शुभ संख्या हम बनियन न दैनिक राशिफल भिडिओ समूह आमार चेनेल जरिए आगतको लाभ करे चेनेल सबसक्राइब कर बेल आइकन दबा दी एक बारे नपहर आपनलोर सकोरे दिन तो शुभ हक आई थका दिनबूर सुंदर पार हक तारे कमना कर एबारिशो राशिफल शितान अन्यता राशि कुम्भ राशि कुम्भ राशि कुम्भ राशि जतक जतिका आज दिन तो शुभ देखा पा गई है आज आपनारे किस नतुन कम आरम्भ कर भल दिन कैसे किसान कम जो बहुत दिन भाई आम के समय पा ना भल आपलेश पा ना सही क्षेत्र तो आपलोक शुभ दिन कैसे आज दिन आगे आरम्भ कर अत्यंत शुभ दिन पारिवारिक परिस्थिति नियंत्रण कर कर्म सम्प्रसारण परिकल्पना लगे कैसे निश्चयको ध्यान रखक घर जो आपलोर पारिवारिक किसान समस्या चलि क्षेत्र तो आपल समस्या समाधान करके आगे जाने क्षेत्र आपलोक निश्चयको प्लेनिंग कैसे
ব্যৱসায়ৰ বাবে কোনো বিষয় বিলম্ব আপোনালোকে নকৰিব নহলে সমস্যাৰ সৃষ্টি হ'ব পাৰে বুলি কৈছে লেট নকৰিব আপোনালোকৰ ঘনিষ্ঠ বন্ধুসকলৰ সমৰ্থন আৰু বিশ্বাস আপোনালোকৰ ওপৰত থাকিব বুলি কৈছে আন কাৰোবাক বিশ্বাস কৰি কোনো কাম পিছুৱাই নিদিব নিশ্চয়কৈ ধ্যান ৰাখক গতিকে নিজৰ বিবেকৰ কথা শুনিব ব্যক্তিগতৰ বিশেষ বিষয়ত আপুনি ভাল প্ৰদৰ্শন কৰিব পাৰিব বুলি কৈছে আপোনালোকৰ বয়োজ্যেষ্ঠসকলৰ যিখিনি কথা বতৰা আছে সেইখিনি কথা বতৰাবোৰ শুনাত ক্ষেত্ৰত আপোনালোকে গুৰুত্ব প্ৰদান কৰক বুলি কৈছে বুজিবলৈ চেষ্টা কৰিব নহ'লে সমস্যাৰ সৃষ্টি হ'ব পাৰে কৰ্মৰ ক্ষেত্ৰত নিজৰ কামখিনি নিয়াৰিকৈ কৰিবলৈ চেষ্টা কৰক ব্যৱসায়ৰ ক্ষেত্ৰত আগবাঢ়ি যাব পাৰিব প্ৰেম জীৱনত ভুল বুজাবুজি হ'ব পাৰে গতিকে ধ্যান ৰাখিব বৈবাহিক ইজনে সিজনৰ অনুভৱক যদি আপোনালোকে বুজি নাপায় তৎক্ষণাত যদি ৰিয়েক্ট কৰে নিশ্চয়কৈ সমস্যাবোৰ বাঢ়িব পাৰে গতিকে গুৰুত্ব প্ৰদান কৰক যিসকলে অলৰেডি প্ৰব্লেম চলি আছে সেইখিনি ক্ষেত্ৰত ধ্যান ৰাখক বুলি কৈছে ছাত্ৰ ছাত্ৰীসকলৰ আজি দিনটো বিশেষকৈ ষ্টাডিৰ ক্ষেত্ৰত ফ'কাছ আনিব লাগিব গুৰুত্ব দিবই লাগিব লগ সংগৰ ওপৰত কিছু ধ্যান ৰাখক স্বাস্থ্যৰ ক্ষেত্ৰত কিন্তু খোৱাবৰ প্ৰতি ধ্যান ৰাখক যিধৰণৰ খাদ্য পাতি আপোনালোকৰ হেল্থৰ বাবে উপকাৰী সেইধৰণৰ খাদ্য পাতিবোৰ এভইড কৰক বুলি কৈছে নিশ্চয় এটা সুন্দৰ প্ৰতিফলন আপোনালোকে দেখিবলৈ সক্ষম হ'ব বনিয়নীসকল আজি দিনটো বিশেষকৈ খোৱাবৰ প্ৰতি ধ্যান ৰাখিব লাগিব খোৱাবৰ বা নিজৰ স্বাস্থ্যৰ ক্ষেত্ৰত আওকাণ কৰিব নালাগে বনিয়নীসকল আজিৰ দিনটোত বিশেষকৈ শুভ ৰং হ'ব আপোনালোকৰ আজিৰ দিনটোত সেউজীয়া ৰং আৰু শুভ সংখ্যা হ'ব ন দৈনিক ৰাশিফলৰ ভিডিঅ'সমূহ লাভ কৰি থকাৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি লগতে বেল আইকনটো দবাই দিবলৈ একেবাৰে নাপাহৰিব মীন ৰাশি জাতক জাতিকাসকলৰ শুভ দেখা পোৱা গৈছে আজি আপোনালোকৰ বিশেষকৈ আপোনাৰ বাবে খৰখেদা আৰু আৱেগিক সিদ্ধান্ত লোৱাৰ পৰা আঁতৰি থকাৰ দিন বুলি কৈছে পৰিয়ালত কিছু শুভ কাৰ্যসূচী আয়োজন কৰা হ'ব পাৰে যিকোনো ধৰণৰ বিতৰ্কৰ পৰা বিশেষকৈ মীন ৰাশি জাতক জাতিকাসকলে আজিৰ দিনটোত আঁতৰি থাকিব লাগে বুলি কৈছে নহ'লে ই আপোনালোকৰ ভাৱমূৰ্তিৰ কিছু ক্ষতি কৰিব পাৰে বুলি কৈছে বা ইমেজত নিগেটিভ প্ৰভাৱ পৰিব পাৰে গতিকে সেইখিনি ক্ষেত্ৰতো গুৰুত্ব প্ৰদান কৰিব পৰিয়ালৰ সমস্যাত বা পৰিয়ালৰ যদি কিছুমান সমস্যা চলি আছে বা প্ৰব্লেম চলি আছে সেইখিনি আওকাণ নকৰিব প্ৰব্লেম বা সমস্যা পাইছে সেইখিনি কেনেকৈ সমাধান কৰিব পৰা যায় সেইখিনি ক্ষেত্ৰত নিশ্চয়কৈ এটা চেষ্টা আপোনালোকে অব্যাহত ৰাখক বুলি কৈছে বন্ধুসকল সেইবোৰ সমাধানৰ বাবে আপোনালোকে চেষ্টা কৰক এনে পৰিস্থিতিত আপুনি হয়তো বিশেষকৈ কাৰোবাৰ পৰা সহায়ো আপোনালোকে পাব পাৰে বুলি কৈছে কৰ্মৰ ক্ষেত্ৰত কিবা অভিযোগৰ সন্মুখীন হ'বলগীয়া হ'ব পাৰে বুলি কৈছে এইখিনিত বিশেষকৈ বা এই ধৰণৰ পৰিস্থিতিত বা পৰিৱেশত কৰ্তৃপক্ষৰ লগত কথা পাতিব লাগে বুলি কৈছে নহ'লে ভুল বুজাবুজি হ'ব পাৰে নিশ্চয়কৈ মীন ৰাশি জাতক জাতিকাসকলে এইখিনি ক্ষেত্ৰত গুৰুত্ব প্ৰদান কৰক বুলি কৈছে ব্যৱসায়ৰ ক্ষেত্ৰতো আগবাঢ়ি যাব পাৰিব প্ৰেম জীৱনত শুভ দেখা পোৱা গৈছে বৈবাহিক জীৱনত বিশেষকৈ জীৱনসংগীৰ অনুভৱক তেওঁলোকৰ আৱেগবোৰ মনৰ ইচ্ছাবোৰ আপোনালোকে বুজিবলৈ চেষ্টা কৰিব বুলি কৈছে ইজনে সিজনৰ প্ৰতি যি ধৰণৰ ৰেচপেক্ট সন্মান সেইখিনি আপোনালোকে বৃদ্ধি কৰিবলৈ চেষ্টা কৰক নহ'লে সমস্যাবোৰ বাঢ়িব পাৰে বুলি কৈছে প্ৰব্লেমবোৰ বা সমস্যাখিনি কেনেকৈ সমাধান কৰিব সেইখিনি ক্ষেত্ৰত মনোনিৱেশ কৰক বুলি কৈছে ছাত্ৰ ছাত্ৰীসকলৰ আজিৰ দিনটো শুভ দেখা পোৱা গৈছে ছাত্ৰ ছাত্ৰীসকলৰ নিজৰ ষ্টাডিৰ ক্ষেত্ৰত ফ'কাছ থাকিব বুলি কৈছে অত্যন্ত শুভ দিন স্বাস্থ্যৰ ক্ষেত্ৰত বিশেষকৈ যদি আপোনালোকৰ অলৰেডি থাইৰয়ডৰ প্ৰব্লেম বা ডায়েবেটিছৰ কিছু প্ৰব্লেম আপোনালোকৰ হৈ আছে সেইখিনি ক্ষেত্ৰত ধ্যান ৰাখিব খোৱাবৰ প্ৰতি টাইম টেবুল মেইনটেইন কৰিব খাদ্য গ্ৰহণৰ সময়সূচী পালন কৰক নিয়মিত যোগাসন আৰু ব্যায়ামে আপোনালোকৰ বিশেষকৈ সুস্থ সবল কৰি তোলাৰ ক্ষেত্ৰত সহায়ক হ'ব বুলি কৈছে আপোনালোকৰ আজিৰ দিনটো শুভ ৰং হ'ব বনবিনসকল হালধীয়া ৰং আৰু শুভ সংখ্যা হ'ব 7 প্ৰতিদিনে ৰাশিফলৰ ভিডিঅ'সমূহ লাভ কৰি থকাৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ একেবাৰে নাপাহৰিব বন্ধুবিলাকসকল চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি দিব আপোনালোকৰ বন্ধুবৰ্গলৈ পৰিয়ালবৰ্গলৈ ভিডিঅ'বোৰ শ্বেয়াৰ কৰি দিব ওম নমঃ শিৱায় ওম গণেশায় নমঃ।